মা ছোৱালীজনী কান্দিছে, তাইক চাবচোন।
আৰু আজি এই স্বাধীনতা দিনত আমি শহীদসকলক স্মৰণ কৰোঁ আৰু তেখেতসকলৰ বলিদানত আমাৰ আজি গোটে মানুহখিনি স্বাধীনভাৱে চলাচল কৰি ফুৰিব পাৰিছে বুজলি না আৰু বহুত কবা আছে তোক পিছত কম বেয়া মানুহ আছিল ইংৰাজে আমাৰ গাৰ ওপৰেদি কৰা চলে নিছে মই পাগল লাগছি আই মই আৰু কবা নোৱাৰো মাজনী ভাল কথা ভাল লাগছে ভাল লাগছে কনকলতাৰ দৰে হাও কি হ'ব লাগিব আৰু তুমি এতিয়া নাকান্দবা তোমাক মই আৰু বহুত কম আৰু বহুতৰ বিষয়ে কম মহাত্মা গান্ধী জৱাহৰলাল নেহৰু ভগৎ সিং চবৰে কথা কম কিন্তু মই লাহে লাহে ক'ব লাগিব আজি মই এইখিনিয়ে ক'লোঁ তোমাক কাৰণ মোৰ শক্তি নাই দেহাত বাইরত যাবা মর ও শক্তি নাই মই যদি পড়ু ও মায়েরে আলানি হব মোক চাবা লাগব মায়েরে সময় নাথাকে ও ডিউটিয়ে করব না মতে চাব এতে একবার আমার রাষ্ট্রীয় সংগতটু গাও মা আ মাইয়া আমি এতে একবার রাষ্ট্রীয় সংগীতটু গাও মা আমাৰ ৰাষ্ট্ৰীয় সংগীতটো গালি আমি সন্মান জনাব লাগিব আই ৰেচেলুট কৰা জনগণ মন অধিনায়ক জয়হে ঐক্য বিধাতা পঞ্জাৱ সিন্ধু গুজৰাট মৰাঠ দ্ৰাবিড় উজ্জ্বল বংগ বিন্দ হিমাচল যমুনা গঙ্গা উজ্জ্বল জলধি তরঙ্গ তব শুভ নামে জাগে তব শুভ আশিষ মাগে গাহে তব জয় গাথা জনগণ মঙ্গলদায়ক জয়ে ভারত বৈক্য বিধাতা জয়হে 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 জয় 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 জয়হে ধন্যবাদ অকণমানি ছোৱালীজনী আৰু মই স্বাধীনতা দিৱস উপলক্ষে অকণমান ড্ৰামা কৰিলোঁ আপোনালোক সকলোকে মা আৰু আমি চেনেলটোৰ যোগেৰে স্বাধীনতা দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ আমি তিনিজনী এজনী কেমেৰামেন আৰু এজনী মোৰ লগত আছে গতিকে আৰু বিশেষকৈ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ মোদীজীক কাৰণ তেওঁৰ পদক্ষেপত আজি যিটো হাৰ ঘৰ তিৰংগাই 75 বছৰীয়া স্বাধীনতা দিৱসত এইটো আমাৰ সফল হৈছে আৰু এইটো এটা বহুত ভাল পদক্ষেপ কাৰণ আজি দেখিছোঁ সকলোৰে পদূলিত এখন এখন তিৰংগা উত্তোলন কৰি থোৱা আছে এইটোৱে আমাক যে আমি ভাৰতীয় নাগৰিক এই তিৰংগাখনে আমাক সোঁৱৰাই আছে আৰু এইটোৰ বাবে মোদীজীক অশেষ ধন্যবাদ জনাইছোঁ তো আজিলৈ ভিডিঅ' ইয়াতে সামৰণি মাৰিলোঁ বাই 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 বাই